এই মুহূর্তত দিব বিচাৰিছো এটা ব্ৰেকিং নিউজ। দবকাত AIUDFৰ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। একাংশ ছাত্ৰক দুৰ্ব্যৱহাৰ কৰা কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বুলি জানিব পৰা গৈছে। AIUDF নেতা মহম্মদ আলীয়ে ছাত্ৰসকলক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উঠিছে। এই অভিযোগ তুলি ছাত্ৰসকলে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে। ছাত্ৰসকলে অভিযোগ কৰা মতে তেওঁলোকে সিৰাজউদ্দিনক আজমলক সাক্ষাৎ কৰিবলৈ আহিছিল আৰু সাক্ষাৎ কৰাৰ পাছত তেখেতৰ লগত নামাজ পঢ়িব বিচৰাত মহম্মদ আলীয়ে দুৰ্ব্যৱহাৰ কৰিছে বুলি মন্তব্য কৰিছে ছাত্ৰসকলে। আমি পুনৰবাৰ জনাইছো AIUDFৰ কাৰ্যালয়ত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। দবকাৰ AIUDFৰ কাৰ্যালয়ত এই পৰিস্থিতিৰ সৃষ্টি হৈছে। একাংশ ছাত্ৰক দুৰ্ব্যৱহাৰ কৰা কেন্দ্ৰ কৰিয়েই সৃষ্টি হৈছে এই উত্তপ্ত পৰিস্থিতিৰ। AIUDF নেতা মহম্মদ আলীয়ে ছাত্ৰসকলক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উঠিছে আৰু এই অভিযোগ তুলিছে ছাত্ৰসকলে আৰু তাৰ পাছতেই এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বুলি জানিব পৰা গৈছে। ইফালে ছাত্ৰসকলে অভিযোগ কৰা মতে তেওঁলোকে সিৰাজউদ্দিন আজমলক সাক্ষাৎ কৰিবলৈ আহিছিল আৰু সাক্ষাৎ কৰাৰ পাছত তেখেতৰ লগত নামাজ পঢ়িব বিচাৰিছিল, কিন্তু মহম্মদ আলী নামৰ ব্যক্তিজনে দুৰ্ব্যৱহাৰ কৰাৰ এক অভিযোগ তুলিছে ছাত্ৰসকলে, লগতে মন্তব্যও কৰে ছাত্ৰসকলে। ইয়াত আহিছোঁ, আহি পেলাই আমাৰ AIUDF দলৰ মানে যিসকল MLA আছে, MLAৰ যিসকলে স্কলাৰশ্বিপটো পোৱা নাই মানে কিছুমান ছাত্ৰ ছাত্ৰী আছে বাদ পৰি গৈছে। সিহঁতে বাদ পৰি যোৱাৰ কাৰণটো হ'ল যে ইয়াত আহি পেলাই কোনো মানে গুৰুত্ব নাপায়, গুৰুত্ব নোপোৱাত সিহঁতে ঘূৰি যায়গৈ। আমাৰ মানে আজি আমি আহিছোঁ মৌলানা সিৰাজউদ্দিন আজমল চাহাব, আমি মৌলানা সিৰাজউদ্দিন আজমল চাহাবৰ লগত কণ্টেক্ট কৰি ইয়াত আহিছোঁ। আহি পেলাই আমি তেখেতৰ লগত ইয়াত মিটিং কৰিছোঁ। এতিয়া আমি ভাবিছোঁ যে তেখেতৰ লগত আমি নামাজ পঢ়িম, কিন্তু নামাজ পঢ়িবলৈ যেতিয়া আমি সোমাইছোঁ AIUDFৰ দলত কিছুমান মহম্মদ আলী কিছুমান দলাল আৰু মহম্মদ আলী আমাক পেলাই গুলজাৰ আৰু গুলজাৰ নামৰ কিবা কিবা এজন ব্যক্তি আছিলে, সেইসকলে আমাক ঠেলাই দেখাই পেলাই তলত নামাই দিছে। আমি নিজৰ ঘৰত ভাত খাই আছোঁ, সিহঁতে দালালি কৰি ভাত খাই আহিছে, ভাত খায়। আমি নিজৰ ঘৰত ভাত খাওঁ, নিজৰ দেউতাকৰ বা পুতেকৰ ভাত খাওঁ, কিন্তু সিহঁতে দলালি কৰি ভাত খায়। কিহৰ নিচিনা আমি ধিক্কাৰ দিছোঁ তেখেতক। দ্বিতীয়বাৰ যদি আমি এনেকুৱা ওচৰ পাওঁ, আমি তেখেতক এনেকুৱা আমি ছাত্ৰ, গতিকে আমি তেখেতক সন্মান দি পেলাই তেখেতক মানে আমি কৰা নাই। কিন্তু দ্বিতীয়বাৰ যদি এনেকুৱা কৰে তেখেতক আমি তেখেতক ইয়াৰ পৰা নামাই পেলাই চেচৰে চেচৰে ৰাস্তাই দি আমি লৈ যাম, চাপ চেণ্ডেলেৰে আমি তেখেতক মাৰি আমি কৈ দিছোঁ।